ঈশ্বৰ কৃষ্ণৰ জন্ম কৰ্মযত শতকুটি জন্মে কোনে কঢ়ি পাৱে অন্ত সহস্ৰৱদানে যদি কন্ত দ্ৰবিল নামৰ সেই নৱসিদ্ধৰ ভিতৰত দ্ৰবিল নামৰ এজন সিদ্ধ আৰু সেই সিদ্ধজনে উত্তৰ দিছে যে ভগৱান শ্ৰীকৃষ্ণই কিহৰ কাৰণে পৃথিৱীত অৱতাৰ ধৰে আৰু কি অৱতাৰ ধৰি কাক উদ্ধাৰ কৰে আৰু কাক দমন কৰে সেই কথাখিনি দ্ৰবিল সিদ্ধই ক'বলৈ আৰম্ভ কৰিছে কে নপাই বেগুণৰ তথাপিটো পৰিম তাকো গণিব লাগি যিটো দে সিটো মন্দমতি জ্ঞান সৈন্য সম দাই সাগৰকো কাঠি দিয়া জুখিব যাই পিথিৱীৰ ধূলি যিটো গণেপ দাসী কৃষ্ণৰ গুণক সিটো নপাৰে গ আৰু দ্ৰবিৰ সিদ্ধই কি বুলি কৈছে ভগৱান শ্ৰীকৃষ্ণৰ গুণবিলাক যিয়ে গণনা কৰিব যাব বা প্ৰমাণ কৰিব যাব সেইটো অজ্ঞানী বুলি কৈছে পৃথিৱীৰ ধূলিবিলাক একগোট কৰি দ্ৰবিৰ কোনোবাই গণনা কৰিব পাৰেও কিন্তু ভগৱন্তৰ গুণানুকীৰ্তনখিনি বা যিখিনি গুণ সেই গুণখিনি কোনেও গণী শেষ কৰিব নোৱাৰে বুলি কৈছে ইমান ভগৱন্তৰ মহিমা হীৰা ম জগত বিচৰ যিটো অনন্তম হে মা আপোনো নাজানে মায়া ভৈৰৱ ৰণি সংখ্যা পৰিৱেশ শপতি